নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাই আছোঁ আজি আৰম্ভ কৰিম ক্লাছ ছেভেনৰ লেচন নম্বৰ ফাইভৰ যোনটো লেচন আছিল দ্য ডেফ'ডিলছ এই লেচনটোৰ অসমীয়া আলোচনাখিনি ইয়াত কৰিম আজি গতিকে যদি মোৰ ভিডিঅ'বোৰ প্ৰথম চাইছে তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিব আৰু স্কিপ নকৰি শেষলৈকে চাব বুলি আশা থাকিল গতিকে দেৰি নকৰি ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ইয়াত প্ৰথমতে দিছে দ্য ডেফ'ডিলছ কবিতা এইটো কোনে লিখিছিল কবিতাটো উইলিয়াম ৱৰ্ডৱৰ্ষ্ট হেভ ইউ ইভাৰ চিন অৰ ভিজিটেড এ গাৰ্ডেন ফুল অফ ফ্লাৱাৰ্ছ হাউ ডু ইউ ফিল হোৱেন ইউ চি বিউটিফুল ফ্লাৱাৰ জেণ্টলি মুভিং ইন দ্য ব্ৰিজ টেল ইউ ফাইন চিটিং নেক্সট টু ইউ হোৱাট ইউ শ্ব এণ্ড ফিল নাও ৰিড এট দ্য পইম কি কৈছে যে তুমি কেতিয়াবা ফুলৰ বাগিচালৈ তুমি গৈছানে সুধিছে আৰু যেতিয়া ফুলবোৰে ধুনীয়া ধুনীয়া ফুলবোৰে যেতিয়া বতাহৰ ঢালে ঢালে যেতিয়া নাচি ফুৰে তোমাৰ তেতিয়া অনুভৱটো কেনেকুৱা হয় আৰু তোমাৰ কাষত টেল এন ফ্ৰেণ্ড শ্বিটিং নেক্সট টু ইউ হোৱাট ইউ শ্ব' এণ্ড ফিল আৰু যেতিয়া তুমি সেইবোৰে নাচি থকা দেখা তেতিয়া তোমাৰ অনুভৱটো কেনেকুৱা হয় তোমাৰ কাষৰ বহি থকা বন্ধুজনক তোমাক ক'বলৈ কৈছে এটাৰ পাছত দি দিছে নাও ৰিড দ্য পয়েম বিল' এতিয়া আমাক কি কৈছে তলৰ আমাক কবিতাটো পঢ়িবলৈ কৈছে বলে আমি কবিতাটো পঢ়িও যাওঁ অসমীয়া আলোচনা অকলশৰে ক্লাউড মানে কি হয় মেঘ কি কৰিছিল মই অকলশৰে মেঘৰ দৰে কি কৰিছিলো ঘূৰি ফুৰিছিলো দেউড অ'ন হাইট অভাৰ ভেলছ ভেলছ এণ্ড হিলছ কি কৈছিল যিয়ে পাহাৰ আৰু ভৈয়ামৰ ওপৰেৰে ভাহি ফুৰি আছিল যেতিয়া হঠাৎ মই ভিৰ দেখা পাওঁ কিহৰ ভিৰ দেখা পাইছিল কবিয়ে হল্ডেন ডেফডিল্ছ ইয়াত কি কৈছে এই হোষ্ট মানে হৈছে বহু সংখ্যক গল্ডেন মানে হৈছে সোণালী সোণালী ৰং আৰু ডেফিল্ছ মানে ডেফডেল কি কৰিছে যে এটা বহু সংখ্যক কি কৈছিলে সোণালী ডাফিল ভিৰ দেখা পাইছিল কবিয়ে বিচাইড দ্য লেক বেনিং এণ্ড ডান্সিং ইন দ্য ব্ৰিজ কি কৈছে যে আৰু সেই ভিৰবোৰ কত দেখা পাইছিল তেওঁ হ্ৰদৰ কাষত আৰু গছৰ তলত ফ্লাটাৰিং এণ্ড ডান্সিং ইন দ্য ব্ৰিজ আৰু কি কৰিছিল আৰু সেইবোৰে কি কৰি থকা দেখা পাইছিল বতাহৰ যেনি তেনি উৰি উৰি ফুৰা আৰু নাচি ফুৰা দেখা পাইছিল ফ্লাটাৰিং মানে হৈছে উৰি ফুৰা আৰু ডান্সিং মানে হৈছে নচা কণ্টিনিউৱাছ এজ দ্য ষ্টাৰ ষ্টাৰ্চ ডেট চাইন এণ্ড টুইংকল অন দ্য মিল্কীৱে মিল্কীৱে মানে হৈছে হাতীপতি ছাইন মানে হৈছে জিলিকি থকা ষ্টাৰ্চ মানে হৈছে তৰা ইয়াত কি কৈছে যে তোমালোকে কেতিয়াবা আকাশৰ ফালে চালে দেখিবা যে তৰাবোৰে হাতীপতি কি হাতীপতিৰ দৰে কি কৈছে তিৰ বিয়াই থাকে ইন নে এণ্ডিং লাইন এলং দা মাৰ্জিন অফ এ বে কি কৈছে যে কি কৈছে যে ডাফিলাই হয় হাতীপুতিত থকা তৰাবোৰৰ দৰে কি হয় জিলিকি থাকে আৰু কি হয় দে ষ্ট্ৰেটিং ইন নেভৰ এণ্ডিং লাইন এলং দ্য মাৰ্জিন অফ এ বে তাৰপিছত কৈছে কবিয়ে ইয়াত কি কৈছে যে কবিয়ে কৈছে যে হ্ৰদৰ কাষত থকা ডাফিলবোৰ চাই এনেকুৱা লাগিছে যে ডাফিলবোৰৰ শাৰী শাড়ীবোৰ যেন কেতিয়াও শেষ নহ'ব তাৰপিছত কি দিছে টেন থাউজেণ্ড শ্ব' আই এ টে গ্লেছ টৰ্কচিং দেয়াৰ হেণ্ড হেড অ' ইন স্প্ৰাইটলি ডেন্স কি কৈছে কবিয়ে চকুৰ প্ৰচাৰত তেওঁ দহ হাজাৰমান ডাফদিল ফুলি থকা যেন দেখা পাইছিল আৰু কি কৰিছিল আৰু ফুলবোৰে ইফালে সিফালে কৰি কৰি ইফালে সিফালে কৰি কিছু বহু ফূৰ্তিত যেন নাচি আছিল কবিয়ে সেইবোৰ দেখা পাইছিল তাৰ পিছত কবি কি কৈছে যে সিহঁতৰ কাষত হ্ৰদৰ পানীৰে ঢৌবোৰ নাচি আছিল কিন্তু বাট দে আউট ডিট নট স্পাৰ্কিং ৱেভ ইন গ্লি যেন কিন্তু দাফিলবোৰৰ ফূৰ্তিবোৰ ঢৌবোৰতকৈ বেছি যেন লাগিছিল কবিয়ে কৈছে যে এজন কবিয়ে হ্ৰদৰ কাষত থকা কবিয়ে কৈছে যে এজন কবিয়ে হ্ৰদৰ কাষত থকা ডাফটিলবোৰৰ দৰে সংগ পায় যদি ডাফটিলবোৰৰ দৰে সংগ পায় তেন্তে তেওঁৰ জীৱনটো কি হৈ পৰিব আৰু অতি আনন্দময় হৈ পৰিব এই গেষ্ট এণ্ড গেষ্ট বাট লিটুলেড বট ফৰ Oft when on my I guessed and guessed but little thought what, uh, what wells in so me had brought for oft uh, when on my course I lie I vacant or in pensive mood they flash upon that inward eyes which I eat the bleach of solitude and then my heart with প্লিজ আৰ ফিলইডিলে কি কৈছে যে কবিয়ে কৈছে যে মই থৰ লাগি চাই থাকোতে মনলৈ আহিল যে এই ফুলবোৰৰ নাচৰ দৃশ্য চালে মোৰ কি লাভ হ'ব সেয়া কৈছে তাৰপিছত তেতিয়া প্ৰায়ে তেওঁ এখনৰ চোফাত বহি মানে কিবা চিন্তা চিন্তাগ্ৰস্ত হৈ থাকে আৰু তেতিয়া তেওঁৰ চকুৰ মনৰ চকুৰে হঠাতে ডাফডিলবোৰ কি হয় দেখা পায় আৰু এইটোৱে তেওঁৰ অকলশৰীয়া জীৱনলৈ কি হৈ পৰে আশীৰ্বাদ স্বৰূপ হৈ পৰে আৰু এই কবিতাটো ইমানেই উইল কবিতাটো কোনে লিখিছিল উইলিয়াম মৰ্টৰ্ছ আজিলৈ ভিডিঅ'টো ইমানেই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে তোমালোকক সকলোকে ধন্যবাদ জনাইছোঁ নেক্সট আমি এক্টিভিটিজখিনি কৰিম গতিকে আজিলৈ বাই বাই